আজিৰ এইটো ভিডিঅ'ত মই তোমালোকক ক্লাছ 10 নতুন মেথছ কিতাপৰ অনুশীলনী 7.1 ৰ কুৱেশ্যন নং 6 ৰ তিনিটা অংক একেবাৰে সহজ নিয়মত কৰাম। গতিকে তোমালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকা আৰু তোমালোকে আমাৰ এই সেৱা পাঠশালা ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া, কাৰণ তোমালোকৰ গোটেই বছৰটো মই এনেদৰে ক্লাছসমূহ কৰাম যাতে তোমালোকে মেট্ৰিকত এটা ভাল ৰিজাল্ট কৰিব পাৰা। তো ইয়াৰ আগৰ ভিডিঅ'ত মই তোমালোকক অনুশীলনী 7.1 ৰ কুৱেশ্যন নং 5 লৈকে কৰাইছিলো। আজিৰ এইটো ভিডিঅ'ত মই তোমালোকক কুৱেশ্যন নং 6 ৰ পৰা কৰাম। সো আগৰ ভিডিঅ'টো যদি তোমালোকে চোৱা নাই, আজিৰ ভিডিঅ' ডেসক্ৰিপচন চেক কৰিবা বা আমাৰ এই সেৱা পাঠশালা ইউটিউব চেনেলৰে ক্লাছ 10 মেথছ বুলি এটা প্লেলিষ্ট আছে, তাতে তোমালোকে আটাইখিনি ক্লাছ তোমালোকে মেথছৰ পাই যাবা। ওকে, তো আজি আমি 6 নম্বৰ কুৱেশ্যনটো সমাধান কৰিম। চোৱা 6 নম্বৰ আমাক কি কৈছে। 6 নম্বৰ কুৱেশ্যনটো আমাক কৈছে তলৰ বিন্দুবিলাকে যদি চতুৰ্ভুজ গঠন কৰে তেনেহলে সেই চতুৰ্ভুজৰ স্বৰূপ নিৰ্ণয় কৰা আৰু তোমাৰ উত্তৰৰ সপক্ষে কাৰণ দাঙি ধৰা। সো আমি কালি যেটো 5 নম্বৰ কুৱেশ্যন কৰিছিলো তাতে আমি এই এ বি সি ডি টো এটা কি বৰ্গ বুলি আমি কি কৰিছিলো প্ৰমাণ কৰিছিলো। তো আজি আমাক কৈছে যে চতুৰ্ভুজ গঠন কৰে নে নাই। তো চতুৰ্ভুজ এটা গঠন কৰিব হলে আমি কালি যিখিনি আমি পঢ়িছিলো, কালি যিখিনি অংক কৰাইছিলো যে চতুৰ্ভুজ এটা গঠন কৰিব হলে আমি কি কৰিম যে চাৰিটা যি তোমালোকৰ ধৰা এইটো এটা মই ধৰি লৈছো চতুৰ্ভুজ। ওকে, তো এইটো চতুৰ্ভুজ বুলি আমি কেতিয়া ক'ব পাৰিম, যেতিয়া আমি কি কৰিব পাৰিম এইকেইটা চাৰিটা বাহু কি হ'ব সমান হ'ব। ওকে, মানে চতুৰ্ভুজৰ ধৰণ আছে কিন্তু কি হ'ব আমাক যেহেতু ধৰণটো উলিয়াব কৈছে, গতিকে আমি কি কৰিম বাহুকেইটাৰ মান উলিয়াম। প্ৰথমতে বাহুকেইটাৰ মান উলিওৱাৰ পিছত ইয়াতে যেহেতু তোমালোকে জানাই যে দুটা কৰ্ণ আছে, তো নেক্সট আমি কি কৰিম কৰ্ণ দুটাৰো কি কৰিম মান উলিয়াম। ওকে, তো কৰ্ণ দুটাৰ মান উলিয়াই যদি আমি এনেকুৱা ধৰা এই চাৰিওটা যদি সেম পাওঁ এই চতুৰ্ভুজটো, তেতিয়া কি হ'ব আৰু কৰ্ণ দুটাও যদি সেম পাওঁ একে পাওঁ তেতিয়া বৰ্গ হ'ব। ঠিক তেনেদৰে আয়তৰ ক্ষেত্ৰত কি হ'ব, দুটা বাহু এইটো বাহুৰ সমান হ'ব আৰু এইটো বাহুৰ দূৰত্ব এইটো বাহুৰ দূৰত্বৰ সমান হ'ব, হয় নে নহয়। তো এইটো বাহুৰ দূৰত্বৰ সমান, এইটো বাহুৰ দূৰত্বৰ সমান। তো সেইটো আমি কি বুলি ক'ম, আৰু কৰ্ণ দুটা যদি সমান হয় আমি কি বুলি ক'ম যে আয়ত বুলি ক'ম। তো কিছুমান চতুৰ্ভুজৰো কিছুমান হেৰি আছে নে নাই ভাগ আছে, হয় নে নহয়। তো আমি কি কৰিম ষ্টেপ বাই ষ্টেপ অংকখিনি কৰি যাম। চোৱা, তো 6ৰ 1 নম্বৰটো আমাক কি দিছে যে -1, -2 আৰু আমাক দিছে যে 1, 0 আৰু দিছে -1, 2 আৰু দিছে -3, 0। ওকে, তো এতিয়া আমি কি কৰিম এইকেইটা প্ৰথমতে আমি বিন্দু বুলি ধৰি ল'ম। ঠিক আছে, ধৰো প্ৰদত্ত বিন্দুকেইটা আমি ধৰি ল'ম যে এ বিন্দু আমি এইটো ধৰি ল'ম, এ হ'ল -1, -2, নেক্সট বি হ'ব 1, 0, চি হ'ব -1, 2 আৰু ডি হ'ব -3, 0। ওকে, এটা আমি কি ধৰিলো বিন্দু বুলি ধৰি ললো। তো ইয়াতে চোৱা যদি আমি প্ৰথমতে এ বি চোৱা, প্ৰথমতে আমি কি কৰিম এ বি বাহুৰ দূৰত্ব উলিয়াম, তাৰপিছত বি চিৰ উলিয়াম, তাৰপিছত চি ডিৰ উলিয়াম, তাৰপিছত ডি এৰ উলিয়াম, হয় নে নহয়। তো আমি এনেকে কি কৰিম দূৰত্ব উলিয়াম। তো প্ৰথমতে চোৱা যে দূৰত্ব যদি আমি এ বি বাহুৰ যদি দূৰত্ব উলিয়াও তেতিয়াহ'লে চোৱা দূৰত্বৰ সূত্ৰটো কালি মই তোমালোকক কৈছিলো আগৰ ভিডিঅ'টোত যে x2 - x1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 ৰ কি হ'ব হোল স্কয়াৰ। তো আমি প্ৰথমতে এ আৰু বি বিন্দুৰ স্থানাংক জানি লওঁ যে এ বিন্দুৰ স্থানাংক হ'ল যে -1, -2 আৰু বি বিন্দুৰ স্থানাংক কিমান 1, 0। ওকে, তো আমি চোৱা এ আৰু বি স্থানাংক উলিয়ালো। তো এইটো হৈ যাব x1, এইটো হৈ যাব y1, এইটো হ'ব x2 আৰু এইটো কি হ'ব y2, হয় নহয়। তো আমি কি কৰিম চোৱা যে √x2 - x1, x2 কিমান 1, গতিকে 1 - x1 কিমান -1। তো এইটো মাইনাস আৰু সিটো মাইনাস লগ হৈ কি হ'ব +1 হৈ যাব, হয় নহয়। তো 1 + 1 ৰ হোল স্কয়াৰ প্লাস y2, চোৱা y2 কিমান 0 -y1 ৰ মান কিমান চোৱা -2। তো এইটো সূত্ৰৰ -2 সূত্ৰৰ মাইনাস আৰু এই -2 লগ হৈ কিমান হ'ব -1 প্লাস 0 + 2 ৰ হোল স্কয়াৰ। ওকে, এইখিনি বুজি পাইছে। তাৰ পিছত চোৱা স্টেপ বাই স্টেপ কৰি যাম। 1 + 1 কিমান 2, গতিকে কি হৈ যাব 2 ৰ স্কয়াৰ আৰু ইয়াতো কি হ'ব চোৱা 0 + 2 মানে কিমান 2, গতিকে 2 ৰ কি হৈ যাব স্কয়াৰ। ওকে, তো কিমান হৈ যাব চোৱা যে 2 স্কয়াৰ মানে 4 আৰু ইয়াতো 2 স্কয়াৰ মানে কিমান হ'ব 4। তো 4 × 4 কিমান হৈ যাব 8 হৈ যাব, হয় নহয়। তো চোৱা 8টোক আমি কেনেকে লিখিব পাৰিম আকৌ যে 8টোক আমি 4 × 2 বুলি লিখিব পাৰিম, হয় নহয়। তো 4ক আমি কেনেকে লিখিব পাৰিম যে 2 স্কয়াৰ, হয় নহয়। 2 স্কয়াৰ × কি হ'ব 2। এতিয়া দুয়োটা যদি আমি এক্সট্ৰা কৰি দিওঁ যে √2 স্কয়াৰ আৰু সিফালে কি হৈ যাব √2। তো স্কয়াৰ ৰুট কটা যাব, ইয়াতে থাকিব কিমান 2 আৰু সিফালে কিমান হৈ যাব √2, হয় নহয়। তো আমি এ বি বাহুৰ দূৰত্ব কিমান পালো 2√2। ওকে, তো আমি এ বি বাহুৰ দূৰত্ব কিমান পালো 2√2। এতিয়া আমি নেক্সট কি কৰিম বি চি বাহুৰ
দূৰত্ব উলিয়াম হয় নহয় তো তোমালোকে তলত পাতিবা মই ইয়াতে পাতি দিম ওকে তো দূৰত্ব এতিয়া আমি কি উলিয়াম BC ৰ দূৰত্ব উলিয়াম ওকে তো BC ৰ দূৰত্বৰ ক্ষেত্ৰতো আমি সূত্ৰটোতো একেই ইউজ কৰিম ন x2 - x1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 ৰ হোল স্কয়াৰ ওকে এতিয়া আমি যেহেতু B আৰু C ৰ উলিয়াই আছো গতিকে চোৱা যে B বিন্দুৰ স্থানাংক কিমান আৰু আমি কি উলিয়াব লাগিব কি দি আমি চাম C বিন্দুৰ স্থানাংক কিমান তো সব B বিন্দুৰ স্থানাংক কিমান 1,0 আৰু C বিন্দুৰ স্থানাংক কিমান যে -1,2 যে -1,2 তো এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো কি হৈ যাব y2 তো x2 - x1 ৰ হোল স্কয়াৰ তো x2 কিমান -1 আৰু x1 কিমান 1 গতিকে কি হৈ যাব -1 -1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 y2 ৰ কিমান 2 আৰু y1 ৰ কিমান 0 গতিকে 2 - 0 ৰ হোল স্কয়াৰ ওকে তো সো কিমান হৈ যাব -1 - 1 অর্থাৎ কিমান হৈ যাব -2 ৰ হোল স্কয়াৰ প্লাস 2 - 0 মানে কিমান 2 গতিকে 2 ৰ স্কয়াৰ হয় নহয় তো সো -2 ৰ হোল স্কয়াৰ মানে কিমান 4 আৰু এটো কি হৈ যাব 2 স্কয়াৰ মানে কিমান 4 গতিকে কিমান হৈ যাব চোৱা তো 4 4 কিমান 8 হয় নহয় তো 8ক যদি মই যদি আকৌ ভাঙো আগৰটোৰ নিচিনা যে 4 * 2 আমি লিখিব পাৰিম হয় নহয় তো আমি আকৌ 4ক কেনেকৈ লিখিব পাৰিম 2 স্কয়াৰ 2 স্কয়াৰ * 2 অর্থাৎ কি হৈ যাব ইয়াতে √2 ৰ স্কয়াৰ আৰু কিফালে কিমান √2 তো স্কয়াৰ ৰুট কটা যাব থাকিব কিমান 2√2 পাইছানে তো আমি দূৰত্ব BC বাহুৰ কিমান পালো 2√2 পালো ইয়াৰ আগৰটো আমি AB টো কিমান পাইছিলো 2√2 গতিকে সব BC ৰো আমি পাই গলো কিমান 2√2 ওকে তো আমি BC ৰ উলিয়ালো এতিয়া কি কৰিম CD ৰ উলিয়াম হয় নহয় তো এতিয়া চোৱা দূৰত্ব CD যে দূৰত্ব CD ৰ এতিয়া আমি উলিয়াম একেটাই হয় নহয় সূত্ৰটো আমি দূৰত্বৰ সূত্ৰটো বহুৱাই দিম যে x2 - x1 হোল স্কয়াৰ প্লাস y2 - y1 ৰ হোল স্কয়াৰ ওকে তো এতিয়া চোৱা যে C বিন্দুৰ স্থানাংক আৰু D বিন্দুৰ স্থানাংক আমাৰ লাগিব তো চোৱা C বিন্দুৰ স্থানাংক কিমান যে -1,2 তো -1,2 আৰু D বিন্দুৰ স্থানাংক কিমান চোৱা D বিন্দুৰ স্থানাংক কিমান -3,0 -3,0 তো চোৱা এটোৰ ক্ষেত্ৰত এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো হৈ যাব কিমান y2 তো x2 - x1 অর্থাৎ -3 আৰু x1 কিমান -1 তো এটো মাইনাস এটো মাইনাস কি হৈ যাব +1 তো -3 +1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 y2 কিমান 0 y1 কিমান 2 তো 0 - 2 হোল স্কয়াৰ তো এতিয়া চোৱা ৰুটৰ ভিতৰত -3 আৰু +1 মানে কিমান হৈ যাব -2 হৈ যাব মানে 3 ৰ পৰা 1 গলে 2 মাইনাসৰ 2 তাছত এতে কি হৈ যাব 2 ৰ স্কয়াৰ হৈ যাব হয় নহয় তো ৰুট কিমান আহি যাব -2 হোল স্কয়াৰ মানে 4 আৰু এফালে 2 ৰ স্কয়াৰ মানে কিমান 4 তো 4 4 কিমান হৈ যাব যোগ কৰিলে 8 পাই যাম আমি তো 8ক আমি আকৌ কেনেকৈ লিখিব পাৰো 4 * 2 হয় নহয় তো 4ক আমি কি লিখিব পাৰো √2 স্কয়াৰ আৰু কিটো কি হৈ যাব 2 হৈ যাব ওকে আগৰটো নিচিনাই তো √2 স্কয়াৰ আৰু এক্সট্ৰাকে এইটো √2 আতৰি যাব তো স্কয়াৰ ৰুট কটা যাব থাকিব কিমান 2 আৰু সিফালে কিমান √2 তো আমি দূৰত্ব CD ৰ ক্ষেত্ৰতো আমি কিমান পালো CD ৰ দূৰত্ব 2√2 পালো হয় নহয় তো এইটো চোৱা যে CD ৰ ক্ষেত্ৰত আমি কিমান পাই গলো দূৰত্ব এটোৰ ক্ষেত্ৰতো 2√2 পালো মানে চোৱা আটাইকেইটা বাহুৰ দূৰত্বটো একে পাই আছো নেক্সট আমি কি কৰিম AD ৰ ক্ষেত্ৰত উলিয়াম তো চোৱা এতিয়া আমি দূৰত্ব কি কৰিম AD ওকে তোমালোকে তলত লিখিব পাৰিলে মই ইয়াতে কৰি দিও যে দূৰত্ব AD তো দূৰত্ব AD আমি উলিয়াম এতিয়া যে x2 - x1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 ৰ হোল স্কয়াৰ ওকে তো চোৱা যে এতিয়া আমি কি কৰিম A বিন্দুৰ স্থানাংক আৰু D বিন্দুৰ স্থানাংকটো চাম চোৱাচোন A বিন্দুৰ স্থানাংক কিমান -1, -2 -1, আৰু D বিন্দুৰ স্থানাংক কিমান যে -3, 0 হয় নহয় তো -3, 0 তেতিয়া চোৱা এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো কিমান হৈ যাব y2 তেতিয়া আমি মানখিনি বহুৱাই দিম চোৱা যে আমাক কৈছে x2 - x1 x2 কিমান -3 আৰু x1 কিমান চোৱা -1 তো -1 আৰু এটো মাইনাস লগ হৈ কি হৈ যাব 1 হৈ যাব -3 + 1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 y2 কিমান 0 আৰু y1 কিমান -2 তো এটো মাইনাস লগ হৈ কিমান হৈ যাব প্লাসৰ 2 হৈ যাব আৰু হোল স্কয়াৰ হৈ যাব হয়নে তেতিয়া চোৱা -3 + 1 মানে কিমান হৈ যাব -2 ৰ হোল স্কয়াৰ আৰু 0 + 2 ৰ হোল স্কয়াৰ মানে কিমান হৈ যাব 0 স্কয়াৰ তো চোৱা -2 যদি আমি দুটাও যদি পূৰণ কৰো তেতিয়া 2 দুগুণ কিমান হৈ যাব 4 আৰু -2 কি হৈ যাব প্লাস হৈ যাব
আৰু ইফালে 2 দুগুণ কিমান 4 তো কিমান হৈ যাব 8 হৈ যাব ঠিক আগৰ দৰেই গতিকে আমি কি কৰিম 4 * 2 লিখিম তো 4 ক আমি √2 স্কয়াৰ আৰু কিফালে √2 এক্সট্ৰাকে লিখি দিম হয় নে নহয় তো এটো স্কয়াৰ ৰুট কটা যাব থাকিব কিমান 2 আৰু কিফালে হ'ব কিমান √2 তো সো আমি এডি বাহুৰ দূৰত্বটো কিমান পাই গলো 2√2 পাই গলো হয় নে নহয় এটো সো এডিৰ ক্ষেত্ৰতো আমি এটো কিমান পাই গলো 2√2 পাই গলো তো আমি কি কৰিলো আটাইখিনি বাহুৰ মান উলিয়ালো এতিয়া আমি কি কৰিম কৰ্ণ দুটা উলিয়াম কৰ্ণ দুটা যদি একে হয় তেতিয়ালে আমি এই চতুৰ্ভুজটোক বৰ্গ বুলি আমি কৈ দিম ঠিক আছে তো তোমালোকে এই বাহুকেইটাৰ মান যিখিনি মই উলিয়ালো তোমালোকে এইখিনি ভালদৰে অংকটো পাতিব ওকে নেক্সট আমি কি কৰিম এই যেটো চতুৰ্ভুজ ইয়াৰে কৰ্ণখিনিৰ মান উলিয়াম তোমালোকে ভালদৰে পাতি লোৱাচোন এইখিনি ওকে আকৌ মই লাগিলে দেখুৱাই দিছো তোমালোকে মুঠতে অংকটো পাতি লোৱা ওকে সো এতিয়া আমি কৰ্ণখিনিৰ মান উলিয়াম তেতিয়া কৰ্ণ কোনকেইটা বাকি আছে যে এসি আৰু বিডি টো আমি উলিয়াম হয় নে নহয় তো আকৌ আমি যদি এসি যদি উলিয়াও তেতিয়ালে কি হৈ যাব সূত্ৰটো একেই হ'ব যে x2 - x1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 ৰ হোল স্কয়াৰ ওকে তো আচ্ছা ব্লাৰ হৈ আছে ন ঠিক আছে তো আমি এটো দূৰত্বৰ সূত্ৰটো বহুৱালো তো চোৱা এ বিন্দুৰ স্থানাংক কিমান আমি এ বিন্দুৰ স্থানাংক ইয়াতে আমি যে ধৰিছিলো চোৱাচোন কিতাপত চোৱা এ বিন্দুৰ স্থানাংক আমি -1,2 ধৰিছিলো হয় নহয় তো -1, তাৰ পিছত কি আমি এ আৰু চি উলিয়াইছো ন এটো আমি ধৰিছিলো এ এটো বি ধৰিছিলো আৰু এটো চি তো চি বিন্দুৰ স্থানাংক কিমান -1,2 ওকে তো তেতিয়া হলে চোৱা যে এ আৰু চি ৰ যদি আমি স্থানাংক উলিয়াও তেতিয়ালে এটো হৈ যাব x1 এটো হৈ যাব y1 হয়নে এটো হৈ যাব x2 আৰু এটো কি হৈ যাব y2 তো এই মানখিনি আমি ইয়াতে বহাই দিম চোৱা x2 - x1 x2 কিমান -1 আৰু x1 কিমান -1 তো মাইনাস এটো মাইনাস লগ হৈ কি হৈ যাব +1 হৈ যাব হয় নহয় তো -1 + 1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 y2 কিমান 2 মাইনাস y1 ৰ কিমান -2 তো এটো মাইনাস আৰু এটো মাইনাস লগ হৈ কিমান হৈ যাব প্লাসৰ 2 হয় নহয় প্লাসৰ 2 ৰ হোল স্কয়াৰ ওকে তো কিমান হৈ যাব চোৱা যে -1 + 1 ৰ হোল স্কয়াৰ মানে কিমান হৈ যাব অটোমেটিক 0 হৈ যাব কাৰণ মাইনাসৰ 1 প্লাসৰ 1 কটা গৈ 0 তো 0 ৰ স্কয়াৰ মানে কিমান 0 তো 2 + 2 মানে কিমান হ'ব 4 তো 4 ৰ স্কয়াৰ মানে কিমান হৈ যাব 16 হৈ যাব কিমান হৈ যাব আচ্ছা এনেকৈ ৰাখি দিও এটো আমি ওকে তো 0 + 4 স্কয়াৰ তো 0 + 4 স্কয়াৰ মানে কিমান হৈ যাব 4 ৰ স্কয়াৰে হ'ব তেতিয়া স্কয়াৰ আৰু ৰুট কটা যাব থাকি যাব কিমান 4 তো এটো আমি কি পাই গলো এসি ৰ কৰ্ণৰ দূৰত্ব পালো ওকে তো আমি এসি কৰ্ণৰ দূৰত্ব কিমান পালো 4 পালো এতিয়া আমি কি কৰিম বিডি কৰ্ণ উলিয়াম তো চোৱা বিডি তো বিডিৰ ক্ষেত্ৰতো একেই হ'ব জাস্ট আমি কি কৰিম স্থানাংকখিনি জানি লম তো x2 - x1 ৰ হোল স্কয়াৰ একেটা সূত্ৰই আমি ব্যৱহাৰ কৰিম হয় নে নহয় y2 - y1 ৰ হোল স্কয়াৰ এতিয়া আমি কি কৰিম বি আৰু ডি বিন্দুৰ স্থানাংক জানি লম চোৱা ইয়াতে চোৱা আমি যে ধৰিছিলো এটো হল এ এটো হল বি তো বি কিমান 1,0 আৰু ডি কিমান যে -3,0 ডি হল -3,0 তো এইখিনি ব্যৱহাৰ কৰি আমি এতিয়া কি কৰিম স্থানাংক দূৰত্ব উলিয়াম এটো হল x1 এটো হল y1 এটো হল x2 আৰু এটো কিমান y2 তেতিয়া চোৱা যে x2 - x1 x2 কিমান -3 আৰু x1 কিমান 1 গতিকে -3 - 1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 y2 কিমান 0 আৰু y1 কিমান 0 গতিকে কি হৈ যাব 0 - 0 ৰ হোল স্কয়াৰ ওকে এইফালেতো 0 হৈ যাব আৰু ইয়াতে চোৱা -3 - 1 মানে কিমান হৈ যাব -4 ৰ হোল স্কয়াৰ হৈ যাব হয়নে তো এতিয়া -4 ৰ হোল স্কয়াৰ মানে কিমান হৈ যাব 16 হৈ যাব হয় নহয় প্লাসৰ 16 হৈ যাব এতিয়া 16ক আমি আকৌ কেনেকৈ লিখিব পাৰিম 4 স্কয়াৰ বুলি লিখিব পাৰিম এতিয়া স্কয়াৰৰ ৰুট কটা যাব থাকি যাব কিমান 4 তো আমি কি পালো যে এই বিডি যেটো কৰ্ণ আছে এই বিডি ৰ কৰ্ণৰ জোখ আমি কিমান পাই গলো যে দূৰত্ব আমি কিমান পাই গলো 4 পাই গলো হয় নে নহয় তো এটাকে চোৱা যে আমি কব পাৰো এসি এটাকে আমি কি পালো যে এসি কৰ্ণডাল কাৰ সমান বিডিৰ সমান আৰু আমি কিমান পাইছো 4 পাইছো আৰু সিফালে আমি কি পাইছিলো যে এ বি বি চি চি ডি ডি এ আটাইখিনি প্ৰত্যেকটো বাহুৰ যোগ কিমান আমি পাইছো 2√2 হয় নে নহয় আৰু এ বি বি চি চি ডি তাৰপিছত ডি এ আটাইখিনিৰ দূৰত্ব আমি কিমান পাইছো
2 root over 2 পাইছো হয় নহয় গতিকে গতিকে ABCD চতুৰ্ভুজৰ চাৰিওটা বাহুৰ লগতে চাৰিওটা বাহুৰ যোগ একেই চাৰিওটা বাহুৰ যোগ কি একে পাইছো অৰ্থাৎ কিমান পাইছো 2 root over 2 পাইছো আৰু ইয়াৰ কৰ্ণ আমি কি পাইছো AC আৰু BD ৰ দূৰত্ব সমান AC আৰু BD ৰ দূৰত্ব কি পাইছো আমি সমান পাইছো হয়নে গতিকে ABCD এটা কি হৈ যাব গতিকে ABCD চতুৰ্ভুজটো এটা কি হৈ যাব এটা বৰ্গ হৈ যাব কাৰণ বৰ্গৰ চাৰিওটা বাহু একে আৰু কৰ্ণ দুটাৰ জোখো কি একে হয়নে তো এইটো আছিলে তোমালোকৰ 1 নম্বৰটোৰ সমাধান তো মই প্ৰথমৰ পৰা আকৌ তোমালোকক শেষলৈ দেখুৱাই দিছো তোমালোকে ভিডিঅটো পজ কৰি ভালদৰে অংকটো পাতি ল'বা তো এইকেইটা হ'ল আমাৰ কৰ্ণৰ আগৰখিনি মই দেখুৱাই দিছিলো আকৌ দেখুৱাই দি আছো চোৱা ওকে তো মই প্ৰথমৰ পৰা শেষলৈ আকৌ দেখুৱাই দিছো ভিডিঅটো পজ কৰি তোমালোকে ভালদৰে লিখি লও বহুত ষ্টুডেন্টছে কয় পিছত যে আমি স্যাৰ পাতিব নোৱাৰো আপুনি সময় নিদিয়ে সেইটো কাৰণে মই তোমালোকক আকৌ অংকখিনি দেখুৱাই দিছো আৰু এইখিনি যে তোমালোকে প্ৰথমতে দূৰত্ব AB টো উলিয়াই তলত লিখিবা BC যদি এনেকৈ লিখা একো কথা নাই কিন্তু তোমালোকৰ সুবিধাৰ্থে কৈছো আৰু কিছুমান ষ্টুডেন্টে এনেকৈ লিখিবলৈ অংক কৰিবলৈ বেয়া পায় তলে তলে পাতে তো তোমালোকে তলত পাতি ল'বা তো সেইখিনি আছিলে আমাৰ বাহু এতিয়া আমি কৰ্ণখিনি দেখুৱাই আছো কৰ্ণখিনি তোমালোকে ভালদৰে এনেকৈ কৰি তাৰপিছত শেষত এনেকৈ লিখি দিবা ঠিক আছে তো এইটো আছিলে আমাৰ 1 নম্বৰটো সমাধান এতিয়া আমি 2 নম্বৰটো সমাধান কৰো চোৱা এতিয়া চোৱা আমি 2 নম্বৰটো কৰিম চোৱা 2 নম্বৰটো আমাক কি দিছে যে -3,5 তাৰপিছত দিছে 3,1 0,3 -1, -2 তো এইকেইটাক আমি প্ৰথমতে কি কৰি ল'ম বিন্দু ধৰি ল'ম ঠিক আছে তো বিন্দু ধৰি এইমাত্ৰ আমি যেনেকৈ কৰিছো আমি তেনেকৈ কৰিম চোৱা যে ধৰো প্ৰদত্ত বিন্দুকেইটা আমি A বিন্দু ধৰি ল'ম যে -3,5 B বিন্দু ধৰি ল'ম 3,1 C বিন্দু ধৰি ল'ম 0,3 আৰু D বিন্দু আমি ধৰি ল'ম -1, -4 ঠিক আছে তো আমি কি কৰিলো বিন্দুকেইটা ধৰি ললো তো বিন্দুকেইটা ধৰাৰ পিছত এতিয়া আমি কি কৰিম প্ৰথমতে A আৰু B ৰ দূৰত্ব উলিয়াম তাৰপিছত B আৰু C ৰ উলিয়াম তাৰপিছত D আৰু A ৰ উলিয়াম হয় নহয় নেক্সট আমি কি কৰিম কৰ্ণকেইটাৰ মান উলিয়াম এইমাত্ৰ মই যেনেকৈ কৰিলো ঠিক আছে তো এতেকে দূৰত্ব আমি কি কৰিম প্ৰথমতে AB ৰ উলিয়াম তো দূৰত্ব AB তো AB ৰ ক্ষেত্ৰত চোৱা একেটাই হ'ব সূত্ৰ x2 - x1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 ৰ হোল স্কয়াৰ ওকে তেতিয়া চোৱা A বিন্দুৰ স্থানাংক আমি কিমান পাইছো যে -3,5 ওকে এটো হল A বিন্দু আৰু B বিন্দুৰ স্থানাংক আমি কিমান পাইছো 3,1 তো এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো কিমান হৈ যাব y2 তো x2 - x1 মানে কিমান যে 3 - x1 কিমান -3 তো মাইনাসে মাইনাসে কি হৈ যাব প্লাসত 3 হৈ যাব তাৰপিছত y2 - y1 কিমান 1 -y1 y1 ৰ মান কিমান 5 1 - 5 ৰ হোল স্কয়াৰ ওকে তো এতিয়া চোৱা 3 য়ে 3 কিমান 6 তো 6 স্কয়াৰ প্লাস 1 - 5 মানে কিমান হৈ যাব -4 ৰ কিমান হোল স্কয়াৰ ওকে তো এতিয়া চোৱা যে 6 স্কয়াৰ মানে কিমান 36 আৰু 4 স্কয়াৰ মানে কিমান 4 4 গুণ 16 তো 36 ৰ লগত আমি কি কৰিম 16 প্লাস কৰিম চোৱা যে 6 6 12 2 হাতৰ 1 3 1 4 1 5 অৰ্থাৎ কিমান হৈ যাব √52 হৈ গ'ল ওকে তো √52 ক চোৱা আমি কেনেকৈ ভাঙিব পাৰো তোমালোকে ছুটি নিয়মৰ হৰণ কৰিবা যে 2 এ 5ক 2 বাৰ 1 বাকি আছে 12 হ'ব 1 গৈ এই 2ক লগ ধৰিব কিমান হ'ব 12 হ'ব তো 2 এ 12ক কেবাৰ 6 বাৰ তো 2 এ 2ক একবাৰ 2 এ 6ক কেবাৰ 3 বাৰ অৰ্থাৎ আমি কি পাইছো 2 স্কয়াৰ পাইছো মানে কিমান 4 পাইছো গতিকে আমি 4 * 13 বুলি লিখিব পাৰো হয় নে নহয় 4 ৰ লগত যদি আমি 13 যদি পূৰণ কৰো তেতিয়া আমি কিমান পাম 52 পাম লাগিলে ইফালে মই তোমালোকক দেখুৱাই দিছো চোৱা যে 4 3 গুণ 12 2 হাতৰ 1 4 গুণ 4 1 কিমান 5 মানে কিমান হৈ যাব √52 তো আমি কিমান পাই গলো যে √4 * 13 তো √4ক আমি কেনেকৈ লিখিব পাৰো √4ক আমি 2 স্কয়াৰ বুলি লিখিব পাৰো আৰু সিফালে কি হৈ যাব √13 থাকি যাব অৰ্থাৎ আমি কিমান পাই যাম চোৱা এটো যদি আমি এক্সট্ৰাকে যদি এনেকে লিখি দিও যে √2 স্কয়াৰ আৰু সিফালে কিমান √13 তো স্কয়াৰ ৰুট কটা যাব থাকিব কিমান 2 আৰু সিফালে কিমান থাকিব
√13 থাকিব তো আমি কিমান পাই গলো যে AB বাহুৰ দূৰত্ব 2√13 তো তোমালোকে ভালদৰে চোৱা এটো যে আমি AB বাহুৰ দূৰত্ব কিমান পালো 2√13 এতিয়া আমি নেক্সট কি কৰিম AB ৰ উলিয়ালো চোৱা এটো A এটো B এটো C এটো D ধৰি ললো আমি AB ৰ উলিয়ালো এতিয়া আমি কি কৰিম BC ৰ উলিয়াম হয় নহয় তো দূৰত্ব BC চোৱা এতিয়া আমি BC ৰ উলিয়াম তো একেটাই সূত্র তো x2 - x1 ৰ হোল স্কয়ার প্লাস y2 - y1 ৰ হোল স্কয়ার তো এতিয়া আমি কি জানিব লাগিব যে স্থানাঙ্ক জানিব লাগিব তো B বিন্দুৰ স্থানাঙ্ক কিমান চোৱা যে 3,1 আৰু C বিন্দুৰ 0,3 তো 3,1 0,3 হল C বিন্দু ওকে তো এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 এটো হৈ যাব কিমান y2 ওকে তেতিয়া চোৱা মানখিনি বহুৱাই দূৰত্বটো উলিওৱা যে x2 - x1 x2 কিমান 0 আৰু x1 কিমান 3 গতিকে 0 - 3 হোল স্কয়ার প্লাস y2 - y1 y2 কিমান 3 আৰু y1 কিমান 1 তো কিমান হৈ যাব 3 - 1 ৰ হোল স্কয়ার তো 0 - 3 হোল স্কয়ার মানে কিমান হৈ যাব -3 হোল স্কয়ার 3 - 1 মানে কিমান 2 গতিকে 2 ৰ স্কয়ার তো চোৱা -3 হোল স্কয়ার মানে কিমান 3 3 গুণ 9 -2 উঠি যাব যেহেতু ওপৰত কি আছে যুগ্ম সংখ্যক ঘাত আছে আৰু 2 2 গুণ কিমান 4 ওকে তো 9 + 4 হয়নে 9 + 4 কিমান পাম আমি √13 পাম হয় নহয় তো আমি BC ৰ দূৰত্ব কিমান পালো √13 পালো হয়নে তো √13 পালো তো এতিয়া চোৱা দূৰত্বটো মিলা নাই হয়নে তো আমি নেক্সট কিনি কৰি চাও চোৱা BC কৰি দিলো এতিয়া আমি কি কৰিম দূৰত্ব এতিয়া আমি উলিয়াম চোৱা আমি কি কৰিলো AB ৰ পাই গলো 2√13 তাৰপিছত BC ৰ পাই গলো √13 এতিয়া আমি কি কৰিম CD ৰ উলিয়াম হয়নে নহয় তেতিয়া আমি কি কৰিম CD ৰ উলিয়াম তো চোৱা দূৰত্ব CD ৰ ক্ষেত্ৰতো সূত্ৰটো পাতি লও চোৱা যে x2 - x1 ৰ হোল স্কয়ার প্লাস y2 - y1 ৰ কি হ'ব হোল স্কয়ার হয়নে তো এতিয়া আমি কি জানিব লাগিব C আৰু D বিন্দুৰ স্থানাঙ্ক চোৱা যে C বিন্দুৰ স্থানাঙ্ক আমি কিমান পাইছো 0,3 আৰু D ৰ কিমান -1, -4 0,3 আৰু -1, -4 ওকে তেতিয়া মানখিনি বহুৱাই দিয়া এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো কিমান হৈ যাব y2 তেতিয়া চোৱা আমি মানখিনি বহুৱাই দূৰত্বটো উলিয়াও আমাক কৈছে x2 - x1 ৰ হোল স্কয়ার তো x2 কিমান যে -1 আৰু x1 কিমান 0 তো -1 - 0 ৰ হোল স্কয়ার প্লাস y2 - y1 y2 কিমান -4 -y1 y1 ৰ মান কিমান -3 হোল স্কয়ার তো কিমান হ'ব চোৱা যে -1 - 0 মানে কিমান -1 ৰ হোল স্কয়ার প্লাস -4 -3 -7 প্লাস ডাঙৰ চিন মাইনাস তো কিমান হ'ব 4 ৰ লগত 3 যোগ কৰিলে 7 গতিকে -7 ৰ হোল স্কয়ার তো কিমান হ'ব চোৱা যে -1 ৰ হোল স্কয়ার মানে কিমান 1 আৰু ইফালে কিমান 7 7 গুণ 49 হয় নহয় তো 1 প্লাস কিমান 49 তো কিমান হৈ যাব √50 হৈ যাব হয় নহয় তো √50 ক আমি কেনেকৈ লিখিব পাৰো চোৱা যে 25 পূৰণ 2 আমি লিখিব পাৰো নাই কাৰণ 25 দুগুণ কিমান 50 হয়নে তো 25 দুগুণ 50 অৰ্থাৎ 25ক আমি কেনেকৈ লিখিব পাৰো যে √5 স্কয়ার বুলি আমি লিখিব পাৰো কাৰণ 5 স্কয়ার কিমান 5 5 গুণ 25 এটো যদি আমি এক্সট্ৰাকে যদি লৈ আনো তো √5 স্কয়ার আৰু √2 স্কয়ার ৰুট কটা যাব থাকি যাব কিমান 5 আৰু সিফালে কিমান √2 তো আমি CD বাহুৰ দূৰত্ব কিমান পালো যে 5√2 পালো হয়নে তো এতিয়া আমি নেক্সট কি কৰিম চোৱা আমি CD বাহুৰ দূৰত্ব পাই গলো CD বাহুৰ দূৰত্ব কিমান পাই গলো 5√2 ওকে তো এতিয়া আমি কি কৰিম এতিয়া আমি DA বাহুৰ দূৰত্ব উলিয়াম হয়নে তেতিয়া আমি DA বাহুৰ দূৰত্ব উলিয়াম চোৱা তেতিয়া আমি দূৰত্ব DA উলিয়াম প্ৰথমৰ পৰা মই আকৌ শেষলৈ তোমালোকক অংকটো দেখুৱাই দিম তোমালোকে এতিয়া জাস্ট বুজি লোৱা x2 - x1 ৰ হোল স্কয়ার প্লাস y2 - y1 ৰ হোল স্কয়ার দূৰত্ব সূত্ৰ এতিয়া আমি D বিন্দুৰ স্থানাঙ্ক আমি কিমান পাইছো যে -1, -4 তাৰপিছত A বিন্দুৰ স্থানাঙ্ক আমি কিমান পাইছিলো যে -3,5 ওকে তো এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো কিমান হৈ যাব y2 হয় নহয় তো এতিয়া চোৱা আমি যদি মানসমূহ বহুৱাই দিও যে x2 মানে কিমান -3 -x1 ৰ কিমান -1 তো মাইনাসে হিটু মাইনাসে প্লাস হৈ যাব তো -3 + 1 ৰ হোল স্কয়ার প্লাস y2 - y1 y2 কিমান 5 -y1 y1 ৰ কিমান -4 তো এটো মাইনাস লগ হৈ কিমান হৈ যাব প্লাসৰ 4 হোল স্কয়ার হৈ যাব ওকে তো এতিয়া কিমান হ'ব চোৱা ইয়াতে -3 আৰু +1 মানে কিমান হৈ যাব -2 ৰ হোল স্কয়ার
আৰু ইফালে 5 + 4 কিমান হৈ যাব 9 তো 5 4 কিমান 9 9 ৰ স্কয়াৰ তো -2 হোল স্কয়াৰ 2 দুগুণে কিমান হ'ব 4 আৰু 9 9 গুণে কিমান হৈ যাব 81 তো 81 ৰ লগত আমি যদি 4 যদি প্লাস কৰো কিমান হৈ যাব 85 হৈ যাব √, কিমান হৈ যাব 85 তো আমি চোৱা যে ডি এৰ এটোৰ দূৰত্ব আমি কিমান পাই গৈছো √85 পাই গৈছো হয়নে তো এতিয়া আমি কি কৰিম কৰ্ণৰ মানখিনি উলিয়াম কৰ্ণ আমি এসি আৰু ডিবিৰ বিডিৰ দূৰত্বখিনি উলিয়াম হয়নে নহয় তো চোৱা এতিয়া আমি কি কৰিম যে এসি যে দূৰত্ব এসি তো যে দূৰত্ব এসিৰ মান আমি উলিয়াম তো এসিৰ ক্ষেত্ৰত চোৱা আকৌ এসিৰ ক্ষেত্ৰত যদি আমি উলিয়াও তেতিয়াহলে আমি স্থানাংক জানিলো যে এ আৰু সি তো চোৱা এ বিন্দুৰ স্থানাংক আমি কিমান পাইছো -3,5 আৰু সি ৰ স্থানাংক আমি কিমান পাইছো 0,3 তো 0,3 তো এতিয়া এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হৈ যাব x2 আৰু এটো কিমান হৈ যাব y2 তো চোৱা যে x2 - x1 হোল স্কয়াৰ y2 - y1 হোল স্কয়াৰ ওকে তো এতিয়া চোৱা x2 - x1 x2 কিমান 0 আৰু x1 কিমান -3 তো মাইনাস আৰু এটো মাইনাস প্লাসত 3 হৈ যাব হোল স্কয়াৰ প্লাস y2 - y1 y2 কিমান 3 আৰু y1 কিমান 5 যদি কি হ'ব 3 - 5 ৰ হোল স্কয়াৰ তো কিমান হৈ যাব 0 + 3 0 + 3 স্কয়াৰ মানে কিমান হৈ যাব 3 স্কয়াৰ আৰু ইয়াতে চোৱা 3 - 5 মানে কিমান 3 ৰ পৰা 5 গলে 2 অৰ্থাৎ -2 ৰ হোল স্কয়াৰ তো কিমান হৈ যাব চোৱা 3 ৰ স্কয়াৰ মানে 3 3 গুণ 9 আৰু 2 ৰ স্কয়াৰ মানে কিমান 4 তো 9 ৰ লগত 4 যোগ কৰিম আমি কিমান পাম 13 পাম ওকে তো আমি দূৰত্ব এসি ৰ কিমান পালো 13 পালো চোৱা যে আমি দূৰত্ব এসি ৰ কিমান পালো 13 পালো এতিয়া আমি কি কৰিম বিডি ৰ উলিয়াম ওকে তো দূৰত্ব বিডি দূৰত্ব যদি আমি বিডিৰ যদি চাও তেতিয়াহলে সূত্ৰ একেটাই হ'ব যে x2 - x1 ৰ হোল স্কয়াৰ প্লাস y2 - y1 ৰ হোল স্কয়াৰ তো বি বিন্দুৰ স্থানাংক আৰু ডি বিন্দুৰ স্থানাংক চোৱা যে আমি বি বিন্দুৰ স্থানাংক কিমান পাইছো 3,1 আৰু ডিৰ পাইছো -1,4 3,1 আৰু -1,4 ওকে তো এতিয়া চোৱা আমি যদি এইখিনি মান যদি বহুৱাই দিও তেতিয়াহলে এটো 3 হা এটো x1 এটো y1 এটো x2 এটো y2 ওকে তো এতিয়া মানখিনি বহুৱাই দিয়া যে x2 - x1 x2 কিমান -1 আৰু x1 কিমান 3 -1 - 3 হোল স্কয়াৰ প্লাস y2 - y1 y2 কিমান -4 আৰু y1 কিমান 1 -4 + 1 ৰ হোল স্কয়াৰ তো -1 - 3 মানে কিমান হৈ যাব -4 তো -4 ৰ হোল স্কয়াৰ আৰু ইয়াতে কি হ'ব চোৱা যে -4 + 1 মানে কিমান হৈ যাব -3 ৰ হোল স্কয়াৰ তো 4 4 গুণ কিমান হৈ যাব 16 আৰু 3 3 গুণ কিমান 9 তো 16 আৰু 9 ৰ লগত যদি আমি ইফালে কিমান পাইছো y2 - y1 তো ইয়াতে চোৱাচোন অকমান আমি ইয়াতে কি কৰিলো y2 - 1 y2 কিমান -4 তো -4 বহালো তাৰপিছত y1 ৰ মান প্লাসৰ 1 হে গতিকে এইটো মাইনাসটো ইয়াতে বহি যাব হয় নহয় এইটো মিস্টেক হ'ল গতিকে -4 - 1 ৰ হোল স্কয়াৰ মানে কিমান হৈ যাব -5 তো -5 ৰ হোল স্কয়াৰ মানে কিমান হৈ যাব 25 হৈ যাব হয় নহয় তো 16 ৰ লগত আমি কি কৰিম 25 টো যোগ কৰিম তো 16 ৰ লগত যদি আমি 25 যদি যোগ কৰো 6 5 11 1 7 1 2 1 3 1 4 অৰ্থাৎ কিমান হৈ যাব √41 হৈ যাব √41 আমি কি পালো এই বিডি যেটো কৰ্ণ আছিলে চোৱা √41 এই বিডি কৰ্ণৰ জোখ আমি কিমান পালো এটোৰ √41 পালো ওকে তো এতিয়া চোৱা আমি কি পাও চোৱাচোন আমি যদি কি কৰো যিকোনো দুটা চোৱা আমি যদি এই কৰ্ণটো এসিৰ লগত যদি আমি এই বিসি বাহুটোৰ মাপ যদি আমি কি কৰো যোগ কৰো তেতিয়ালে চোৱাচোন আমি কি পাম যে এসিৰ লগত যদি আমি বিসি যদি যোগ কৰো তেতিয়ালে আমি এই তৃতীয় বাহুটো পাই যাম চাবাচোন মানে এই ত্ৰিভুজটোৰ এটো হৈ যাব চাবা এতিয়া আমি কি কৰিম এসি + বিসি যদি আমি কৰো এসিৰ মান কিমান আমি পাইছো চোৱা এসিৰ মান আমি কিমান পাইছো √13 পাইছো হয় নহয় তো মই আকৌ তোমালোকক দেখুৱাইছো এসিৰ মান আমি কেনেকৈ পাইছো এইটো চোৱা √13 পাইছিলো তো মই অংকটো প্ৰথমৰ পৰা আকৌ শেষলৈ দেখুৱাই দিম তোমালোকে এতিয়া বুজিলো তো আমি কি পাইছো যে এসিৰ মান √13 প্লাস বিসি এতিয়া চোৱা বিসিৰ মান আমি কিমান পাইছো বিসিৰ মানো √13 পাইছো হয় নহয় তো √13 কেইটা পাইছো দুটা পাইছো তো √2 √13 তো চোৱা 2 √13 টো কিহৰ মান এ বিৰ মান হয় নহয়
কিহৰ মান যে এ বিৰ মান কিমান 2√13 গতিকে চোৱা এই দুটা বাহু এইটো তৃতীয় বাহুৰ কি পাইছো আমি সমান পাইছো গতিকে কি হৈ যাব এ বি আৰু সি বিন্দু তিনিটা কি হ'ব এক ৰেখীয় হ'ব কাৰণ মই ক্লাছত প্ৰথম ক্লাছতে মই তোমালোকক কৈছিলো এক ৰেখীয় হ'ব সেইটো কাৰণে কি কৰিব ইহতে চতুৰ্ভুজ গঠন কৰিব নোৱাৰিব বুজি পাইছা তো শেষত এইটো এনেকে লিখি দিবা যে এ বি আৰু সি বিন্দু এ বি আৰু সি বিন্দু তিনিটা একে ৰেখীয় বিন্দু তিনিটা একে ৰেখীয় কিয় কাৰণ একে ৰেখীয় হৈছে যে তাৰ দুটা বাহুৰ যোগ আৰু তৃতীয় বাহুটোৰ জোখৰ সমান একে ৰেখীয় এতেকে চতুৰ্ভুজ গঠন কৰিব নোৱাৰে চতুৰ্ভুজ গঠন কৰিব নোৱাৰে তো এইটো হৈ যাব আমাৰ সমাধান তো মই তোমালোকক আকৌ প্ৰথমৰ পৰা শেষলৈ দেখুৱাই দিছো তোমালোকে অংকটো ভালদৰে পাতি লোৱা ওকে তোমালোকে ভালদৰে পাতি লোৱা অংকটো প্ৰথমৰ পৰা মই আকৌ শেষলৈ দেখুৱাই দিছো তেতিয়া আমি নেক্সটটো কৰিম তোমালোকে এইটো ভালদৰে ভিডিঅ'টো পজ কৰি তোমালোকে অংকটো পাতি লোৱা এইখিনি কৰাৰ পিছত এইখিনি পাতি ল'বা ওকে এইটো হৈ যাব আমাৰ সমাধান এতিয়া চোৱা নেক্সট অংকটো এতিয়া চোৱা 3 নম্বৰটো আমাক কি দিছে যে 4,5 7,6 4,3 আৰু 1,2 আমি যদি বিন্দুকেইটা যদি ধৰি লওঁ ধৰো বিন্দুকেইটা আমি এ বিন্দু ধৰি ল'ম যে 4,5 তাৰপিছত বি বিন্দু ধৰি ল'ম যে 7,6 চি বিন্দু ধৰি ল'ম 4,3 আৰু ডি বিন্দু ধৰি ল'ম 1,2 ওকে তেতিয়া আমি কি কৰিম যে আগৰ কেইটাৰ নিচিনাই আমি এ বি বি চি চি ডিৰ কি কৰিম দূৰত্ব উলিয়াম ওকে তো এতেকে দূৰত্ব এ বিৰ যদি আমি উলিয়াও তেতিয়াহ'লে যে x2 minus x1 whole square plus y2 minus y1 whole square ওকে তো চোৱা এ আৰু এ বিন্দুৰ স্থানাংক কিমান 4,5 বি বিন্দুৰ স্থানাংক কিমান 7,6 তো এইটো হৈ যাব x1 এইটো y1 এইটো x2 এইটো y2 তো x2 minus x1 মানে কিমান 7 আৰু x1 ৰ কিমান 4 তো 7 minus 4 ৰ whole square y2 6 আৰু y1 কিমান 5 গতিকে 6 minus 5 ৰ whole square তো চোৱা 7 minus 4 মানে কিমান 3 গতিকে 3 ৰ স্কয়াৰ 6 minus 5 মানে কিমান হ'ব 1 গতিকে কি হৈ যাব 1 ৰ স্কয়াৰ তো কিমান হৈ যাব চোৱা যে 3 স্কয়াৰ 9 আৰু 1 স্কয়াৰ 1 গতিকে কিমান হৈ যাব 9 একে 10 ৰুট ওভাৰ কিমান হৈ যাব 10 ওকে তো এইটো আমি পাই গলো যে এ বি বাহুৰ দূৰত্ব তো চোৱা আমি বস্তুটো এনেকে সিস্টেমেটিকলি কৰি যাম এ বি সি ডি তো প্ৰথমতে আমি এ বিৰ কিমান পালো ৰুট ওভাৰ 10 পাই গলো এতিয়া আমি কি কৰিম বি সিৰ দূৰত্ব উলিয়াম হয় নহয় তেতিয়া আমি নেক্সট বি সিৰ দূৰত্ব উলিয়াম তো দূৰত্ব বি সি তো বি সিৰ দূৰত্ব যদি আমি উলিয়াও তাহলে x2 minus x1 ৰ হোল স্কয়াৰ প্লাস y2 minus y1 ৰ হোল স্কয়াৰ তো বি বিন্দুৰ স্থানাংক কিমান চোৱা যে বি বিন্দুৰ স্থানাংক আমি ধৰি লৈছো 7,6 গতিকে বি 7,6 আৰু সি বিন্দুৰ স্থানাংক কিমান 4,3 ওকে তো এইটোৰ পৰা এইটো হৈ যাব x1 এইটো হৈ যাব y1 এইটো হৈ যাব x2 এইটো হৈ যাব y2 তো কিমান হৈ যাব ৰুট ওভাৰ x2 minus x1 মানে কিমান 4 আৰু x1 কিমান 7 তো 4 minus 7 ৰ হোল স্কয়াৰ প্লাস y2 মানে y2 কিমান 3 আৰু y1 কিমান 6 গতিকে 3 minus 6 ৰ হোল স্কয়াৰ তো কিমান হ'ব চোৱা যে 4 minus 7 মানে কিমান -3 তো -3 হোল স্কয়াৰ 3 minus 6 মানে কিমান হৈ যাব -3 হোল স্কয়াৰ কাৰণ 6 ৰ পৰা 3 গলে 3 আৰু ডাঙৰ চিন কি মাইনাস গতিকে কিমান হ'ব -3 হোল স্কয়াৰ মানে কিমান 9 আৰু ইয়াতে -3 হোল স্কয়াৰ মানে কিমান 9 গতিকে 9 plus 9 কিমান হৈ যাব ৰুট ওভাৰ 18 হৈ যাব ৰুট ওভাৰ কিমান হৈ যাব 18 হৈ যাব ওকে তেতিয়া আমি কি উলিয়ালো বি সিৰ মান কিমান পাই গলো যে ৰুট ওভাৰ 18 পাই গলো এটোৰ পাইছো √10 এটো পাই গৈছো 18
এতিয়া আমি নেক্সট কি কৰিম আকৌ যে দূৰত্ব এতিয়া আমি কি কৰিম CD উলিয়াম তো সো CD যদি আমি উলিয়াও এটোই হ'ব যে x2 - x1 হোল স্কয়ার প্লাস y2 - y1 হোল স্কয়ার তো সো C বিন্দুৰ স্থানাঙ্ক আৰু D বিন্দুৰ স্থানাঙ্ক তো C বিন্দুৰ স্থানাঙ্ক কিমান 4,3 আৰু D ৰ কিমান 1,2 তো 4,3 আৰু এটো 1,2 ওকে তেতিয়া চোৱা যে x2 - x1 এটো হ'ব x1 এটো y1 এটো x2 এটো y2 তো x2 মানে কিমান 1 তো 1 - 4 ৰ হোল স্কয়ার y2 কিমান 2 আৰু y1 ৰ কিমান 2 - 3 হোল স্কয়ার তো কিমান হ'ব চোৱা যে -3 ৰ হোল স্কয়ার কাৰণ 1 ৰ পৰা 4 গলে কিমান মানে 4 টকা ধাৰ আছে 1 টকা জমা আছে মানে 3 টকা ধাৰ থাকিব আৰু 2 - 3 হোল স্কয়ার মানে কিমান -1 ৰ হোল স্কয়ার হয় নহয় তো সো -3 হোল স্কয়ার মানে কিমান 3 3 গুণ 9 আৰু -1 ৰ হোল স্কয়ার মানে কিমান হৈ যাব প্লাসৰ 1 হৈ যাব তো ৰুট ওভাৰ কিমান আহি যাব 10 আহি যাব হয়নে তো আমি CD ৰ উলিয়ালো কিমান যে ৰুট ওভাৰ 10 এতিয়া আমি নেক্সট কি কৰিম AD ৰ উলিয়াম হয়নে তো এতিয়া আমি কি কৰিম দূৰত্ব AD আমি AD ৰ দূৰত্ব উলিয়াম তো চোৱা যে দূৰত্ব AD ৰ দূৰত্ব কিমান হৈ যাব চোৱা যে x2 - x1 হোল স্কয়ার প্লাস y2 - y1 হোল স্কয়ার তো চোৱা যে A বিন্দুৰ স্থানাঙ্ক কিমান A বিন্দুৰ স্থানাঙ্ক আমি কিমান পাইছো যে 4,5 আৰু D বিন্দুৰ স্থানাঙ্ক কিমান 1,2 ওকে তো আমি যদি দূৰত্ব যদি উলিয়াও তেতিয়াহলে চোৱা কিমান হ'ব x2 এটো হৈ যাব x1 এটো y1 এটো x2 এটো y2 তো x2 কিমান 1 আৰু x1 কিমান 4 তো 1 - 4 হোল স্কয়ার প্লাস y2 - 1 y2 কিমান 2 y1 কিমান 5 2 - 5 ৰ হোল স্কয়ার তো এটা কিমান হৈ যাব -3 হৈ যাব কাৰণ 1 - 4 -3 হোল স্কয়ার 2 - 5 -3 ৰ হোল স্কয়ার তো কিমান হৈ যাব চোৱা ইয়াতে -3 হোল স্কয়ার মানে কিমান 3 3 গুণ 9 আৰু ইয়াতে কিমান হৈ যাব 3 3 গুণ 9 তো কিমান হৈ যাব 9 9 কিমান হৈ যাব 18 হৈ যাব অৰ্থাৎ ৰুট ওভাৰ 18 পাই যাম আমি AD ৰ দূৰত্ব হয়নে এই AD ৰ দূৰত্ব আমি কিমান পাই গলো ৰুট ওভাৰ 18 ঠিক আছে তো ৰুট ওভাৰ 18 পাই গলো মানে চোৱা আমি AD বাহুটো এই BC বাহুৰ সমান পালো আকৌ এই AB বাহুটো এই CD ৰ সমান পালো হয়নে তো এই ক্ষেত্ৰত আমি কম যে সামান্তৰিকৰ যেহেতু বিপৰীত বাহুবিলাক সমান থাকে সেইটো কাৰণে আমি এটো সামান্তৰিক বুলি কম তো এতিয়া আমাৰ আৰু কাম আছে যে এই কৰ্ণ এটো আৰু এটো আমি কি সমান হয় নে নহয় সেটো আমি চাম ওকে তো চোৱা এতিয়া আমি কি কৰিম যে AC আৰু BD ৰ উলিয়াম তো প্ৰথমতে আমি AC ৰ দূৰত্বটো উলিয়াই লওঁ চোৱা যে আকৌ দূৰত্ব আমি কি কৰিম AC ৰ উলিয়াম তো AC ৰ ক্ষেত্ৰতো আমি একই দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰিম যে x2 - x1 তো যে x2 - x1 হোল স্কয়ার প্লাস y2 - y1 হোল স্কয়ার ওকে তো এতিয়া চোৱা আমি মানসমূহ বহুৱাই দিম প্ৰথমতে আমি A আৰু C চোৱা A বিন্দুৰ স্থানাঙ্ক কিমান চোৱাচোন A বিন্দুৰ স্থানাঙ্ক কিমান 4,5 তো 4,5 আৰু C বিন্দুৰ স্থানাঙ্ক কিমান চোৱা C ৰ স্থানাঙ্ক কিমান যে 4,3 তো 4,3 তেতিয়া চোৱা এটো হৈ যাব x1 এটো হৈ যাব y1 এটো হ'ব x2 আৰু এটো কিমান y2 তো x2 - x1 মানে কিমান 4 - x1 ৰ মান কিমান 4 তো 4 - 4 হোল স্কয়ার প্লাস y2 - 1 y2 কিমান 3 আৰু y1 কিমান 5 তো 3 - 5 ৰ হোল স্কয়ার তো কিমান হ'ব চোৱা যে 4 - 4 হোল স্কয়ার মানে 0 স্কয়ার আৰু এতে 3 - 5 মানে কিমান -2 ৰ হোল স্কয়ার তো কিমান হৈ যাব 0 স্কয়ার মানে 0 আৰু -2 হোল স্কয়ার মানে কিমান হৈ যাব 4 হৈ যাব হয় নহয় তো 4 ক আমি আকৌ কেনেকৈ লিখিব পাৰিম 2 স্কয়ার বুলি লিখিব পাৰিম তো স্কয়ার ৰুট কটাকৈ কি থাকিব 2 থাকিব হয়নে তো এটা আমি কি কৰিলো AC যেটো কৰ্ণ আছে সেইটো উলিয়ালো তো নেক্সট আমি কি কৰিম AC ৰ কৰ্ণ AC ৰ এটো মান আমি কিমান পালো 2 পালো এতিয়া আমি কি কৰিম BD ৰ উলিয়াম তো স্যার দূৰত্ব BD যে দূৰত্ব BD তো BD ৰ যদি আমি দূৰত্ব উলিয়াও x2 - x1 হোল স্কয়ার প্লাস y2 - y1 হোল স্কয়ার তো সব B বিন্দুৰ স্থানাঙ্ক কিমান তো যে B বিন্দুৰ স্থানাঙ্ক আমি পাইছো যে 7,6 তো 7,6 তাৰপিছত D তো D বিন্দুৰ স্থানাঙ্ক কিমান 1,2 D হল 1,2
তো আমি এটোৰ ক্ষেত্ৰত উলিয়াম সো এটো হৈ যাব x1 এটো হৈ যাব y1 এটো x2 আৰু এটো y2 তো x2 - x1 x2 কিমান 1 আৰু x1 কিমান 7 তো 1 - 7 হোল স্কয়ার প্লাস y2 কিমান 2 আৰু y1 কিমান 6 তো 2 - 6 ৰ হোল স্কয়ার তো কিমান হ'ব সোৱা যে 1 - 7 মানে কিমান -6 ৰ হোল স্কয়ার প্লাস 2 - 6 মানে কিমান -4 ৰ হোল স্কয়ার তো -6 হোল স্কয়ার মানে কিমান 6 6 গুণ 36 আৰু 4 4 গুণ কিমান 16 তো এই দুটো যদি আমি যোগ কৰো 36 আৰু 16 6 6 12 2 হাতৰ 1 3 1 4 1 5 অৰ্থাৎ কিমান হৈ যাব √52 হৈ যাব ঠিক আছে তেতিয়া চোৱা আমি এইখিনি উলিয়ালো এতিয়া আমি এই চিত্ৰটোত আহোচোন এই চোৱা বিডিৰ মান আমি কিমান পাই গলো √52 পাই গলো হয় নহয় এতিয়া কথা হল তো আমি পাইছো যে এ বি আৰু চি ডি সমান পাইছো আকৌ বি চি এ ডিৰ সমান পাইছো কিন্তু এ চি আৰু বি ডি সমান পোৱা নাই হয় নহয় যেহেতু আমি কি পাইছো যে বিপৰীত বাহুকেইটা সমান আৰু কৰ্ণকেইটা কি অসমান হয় নহয় গতিকে বিন্দুকেইটা কি কৰিব এ বি চি ডি এটা সামান্তৰিক গঠন কৰিব ঠিক আছে তো শেষত তোমালোকে এনেকে লিখি দিবা তো এইখিনি তোমালোকে ভালদৰে চাই লোৱা তো শেষত লিখি দিবা যে এতেকে এ বি বাহুডাল আমি কাৰ সমান পাইছো চোৱা ইয়াতে এ বি বাহুডাল আমি চি ডিৰ সমান পাইছো হয় নহয় এ বি ইকুয়াল টু চি ডি আৰু আমি কি পাইছো যে বি চি ইকুয়াল টু এ ডি বি চি বাহুডাল এ ডিৰ সমান পাইছো ঠিক আছে কিন্তু আমি এই এ চি কৰ্ণ বি ডি কৰ্ণৰ সমান পোৱা নাই এ চি নট ইকুয়াল টু বি ডি পাইছো ঠিক আছে তো যেহেতু বাহুকেইটা আমি বিপৰীত বাহুকেইটা কি সমান পাইছো তো লিখি দিবা যেহেতু বিপৰীত বাহুকেইটা সমান যেহেতু বিপৰীত বাহুকেইটা সমান গতিকে প্ৰদত্ত বিন্দুকেইটাই কি কৰিব সামান্তৰিক গঠন কৰিব সামান্তৰিক গঠন কৰে তো এইটো হৈ যাব কি আমাৰ সমাধান তো মই তোমালোকক প্ৰথমবাৰ শেষলৈ আকৌ দেখুৱাই দিছো অংকটো তোমালোকে ভালদৰে অংকটো পাতি লোৱা ঠিক আছে ওকে তো আজিৰ এইটো ভিডিঅ'ত মই তোমালোকক কুৱেশ্যন নং 6 ৰ তিনিটা অংকই কৰালো কাৰণ নহলে ভিডিঅ'টো বেছি দীঘল হৈ যাব সেইটো কাৰণে তোমালোকে নেক্সট ভিডিঅ'ত আমি কুৱেশ্যন নং 7 ৰ পৰা কৰাম গতিকে নেক্সট ভিডিঅ'ত তোমালোকে ভিডিঅ' ডেসক্ৰিপচন বা প্লেলিষ্টৰ পৰা চাই ল'বা বা আমাৰ এই সেৱা পাঠশালা ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা তেতিয়া নেক্সট ভিডিঅ' তোমাৰ ওচৰলৈ গৈ পাব তো আজিলৈ আহিছো আজিৰ ভিডিঅ'টো তোমালোকে লাইক কৰি আমাৰ এই সেৱা পাঠশালা ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'বা আৰু তোমালোকে ভালদৰে পঢ়ি থাকা বাই বাই টেক কেয়াৰ